শুনে কালি ইন্ডাস্ট্রি হিসাবে আনছিল, খাবারের নেপালো রাতেপুয়ায় ভাত আসলে একটু গরম করেছিল, একটু খাই পিনে উলালো, ছোৱালীটো একো নোখোৱাকে গল। দুখৰ বিষয় গাইছ, ঘৰৰ সকলো কাপোৰ কানি কাগজ পাতি সকলো প্ৰমাণ পত্ৰ সকলো জ্বলি ৰাগ কৰি পেলালে। এয়া চাওক ঘটনাটো, গধূলা 7টা বজাত হয়, মাৰ্চ মাহৰ 30 তাৰিখ বৃহস্পতিবাৰে। সকলো ৰাইজে বহুত চেষ্টা কৰিলে, বহুত চেষ্টাৰ ফলতো নোৱাৰিলে। এই ঘটনা একদম আমাৰ চুবুৰী তৰাজান নেপালী গাঁৱতে অগ্নিকাণ্ড সংঘটিত হয়। এই ঘটনা ধেমাজি জিলাৰ গোগামুখ মিলমাং তৰাজান নেপালী গাঁৱত সংঘটিত হয় এই অগ্নিকাণ্ড। অশেষ চেষ্টা কৰাটো নোৱাৰিলে, পুলিচ প্ৰশাসনেও আহিলে পাছত, তেওঁলোকে চাই গ'ল। বহুত দৰিদ্ৰ পৰিয়াল, কাগজ পত্র কেতিয়া খবর পালে একেতে? তো গাইজ, আপোনালোকে দেখিছে কেনেধৰণৰ জুয়ে জ্বলি ৰাগ কৰিলে এই পৰিয়ালটিৰ ঘৰ। আমাৰ ঘৰৰ কাষতে মই ৰাতিপুৱা আকৌ এপাক আহিলোঁ যে অকণমান চাম বুলি। এয়া চাওক, কাৰেণ্ট তাৰ শ্বৰ্ট হৈ জ্বলিল বুলি সন্দেহ হৈছে।